So আমি পাই গলো হি ওয়ালং যা ওয়ালং পাছাসু আৰু আমি এটা হেলমেট টপ যাম আৰু মেইনলি ফাসৰ আমি কিবা এটা খাইলো তাৰ পা হেলমেট টপ যাম তাৰ পা আমি ডং যাম তাৰ পা হট ওয়াটার স্প্রিং পা আমি ডং হটো ট্রেক কৰি দিম আজি ৰাতিপা সানৰাইজ সাবলে টেন কৰি হেলমেটটো খুলি হাতত ল'লো বনালে নেকি আকৌ সেই লাইট জ্বলাই ব্ৰিজ হেঙিং ব্ৰিজ পাৰ কৰি এতিয়া আহি আছে স্বাধীন আৰু প্ৰাঞ্জল এইডোখৰত বহুত কঁপে যোনডোখৰত এইটো একদম নৈ সুঁতিত ভয় লাগে বহুত মোৰে ভয় লাগিছিলে ইহঁতৰতো পূৰা লুড আছে মই অলপ তললৈ যাওঁ হেল্প কৰি দিম হেল্ল' গাইজ এতিয়া আমি ৰাতিয়ে হৈ গ'ল এতিয়া আছি আমি আছোঁ ডঙত আৰু আমি এতিয়া কৰিম ডং ট্ৰেক আঢ়ৈ ঘণ্টামান লাগিব নেকি আমাৰ সিহঁতৰ এঘণ্টামান লাগে যদি নাজানো ই কেতিয়া উঠি আহিলে ঠিক আছে পানী ভৰ চাৰিটা আছে মোৰ তাত আহিছে আহিছে এইকেইটা বাইকত আহে আহিব এডোখৰ তিনিটা আছে আহিব আহিব বলা আমি এডোখৰলৈকে গৈ লওঁ কি যে কৰিব আহিছো কেলে কি যে কৰিব আহিছো গোটেই দিনটো বাইক চলাই এতিয়া গধূলি চাৰে ছটা বজাত ট্ৰেকিং কৰিব ওলাইছো আকৌ সিহঁতকে এঘণ্টা লাগে আমাকতো দুঘণ্টা
তিনি ঘন্টা কিমান দে লাগিব আৰু আইজুলে আইজ অ এই কিলা বাইকত গুছি গল পাটনা আমি কিলা গছ 10টা খুসকে খুসকে রাতি রাতি ট্রেকিং ওই আমি কও ডং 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 হৈ হ'ব ন ডং ডং সানরাইজ ভিউ পয়েন্টত আমি টেন্ট লগামগে এতিয়া এটো মোৰ সেকেন্ড ট্রেক হৈ যাব টাইগার নেস ভুটানৰ পিছত এটো মোৰ আজি সেকেন্ড ট্রেক এই ফালে আরে বাবা হেল্ল' কোনফালে এফালে পাৰিম ষ্টেপ আছে এইফালে হয় ছোৱালীন এফালে ছোৱালীন আজা এই খাৰা আছে কৈছে ভাল বাকী টকিকেইটা লৈ আহিছোঁ এই ৰাস্তাটোৱেদি ট্ৰেক কৰি গৈ আছোঁ আমি মোৰো ফাটি গৈছে অঁ সেই ওপৰ লাইট জ্বলি আছে সেইকেইটা তাত যাব লাগিব মোৰো কেলা কি কৰিব আহিছোঁ সিহঁত লাগি গৈছে মোৰো কি কৰিব আহিছোঁ সিহঁত লাগি গৈছে অৱশ্যে বেছি টাইম লগা নাই 6:30 পৰা এতিয়া 7:30 হোৱা নাই কমপ্লিট কৰিলোঁ লোকেলখিনিয়ে যদি 1 ঘণ্টা লাগে তেওঁ আমাৰ 1 ঘণ্টা লাগিছে আধা পাইছোঁ আধা আছে পাই যামগৈ সেই লাইট চাইট লৈ লৈছোঁ আৰু 10 মিনিটমান লাগিব বুলি কৈছে আহিছোঁ কিয় ফাটি গৈছে একদম বহুত কষ্ট আছে দেই বেছি দেৰি নালাগে অৱশ্যে আমাৰ 1.5 ঘণ্টা লাগিছে ট্ৰেকটো 2.5 ঘণ্টা লাগে বহুত আছে চব এই তোমাৰ লাইট জ্বলি আছে তাত ইয়াত কিন্তু ৰখিও মজা লাগিছে বঠাটো মজা মাৰি আছে মানে মোৰ 2টা ট্ৰেক আজি কমপ্লিট হৈ যাব এটা হ'ল টাইগাৰ নেচ আৰু আজি এইটো ডং ছানৰাইজ ফাৰ্ষ্ট ছানৰাইজ অফ ইণ্ডিয়া এই ট্ৰেকটো কমপ্লিট হৈ যাব ভাল লাগিছে ৰংপুৰ নগৰত কিনো মেল পাতিছে গঞা ৰাইজ আহিছে মেলে চাবলৈ এই জানানে যেতু কি মোৰ দুখৰ কাহিনী মোৰ দুখৰ কাহিনী কিজনীয়ে বুজিব সেইজনী ধুবলৈ এই আয়ে বাকি দিয়া ৰঙাচা খায়ে মই হাললৈ যাম হেয়া তুমি চাগে তেতিয়া হোৱা পাতিতে আছা এ তুমি চাগে তেতিয়া মোক কুচুলাই তোমাৰে ফুলনি থুমাবলৈ দিয়া নাই পলানি দিম ও চেনিমা